ভয়ংকৰ খবৰ। সুবুৰিয়া ৰাজ্যত বিক্ৰী কৰি দিয়া হৈছে অসমৰ বহু লোকক। অৰুণাচলত বন্দিত্বৰ জীৱন কেইবাগৰাকীও দুৰ্ভগীয়াৰ। ৰাজ্যত গঢ়ি উঠিছে মানুহ বিক্ৰীৰ বৃহৎ বজাৰ। কামৰ প্ৰলোভনেৰে বহু লোকক ইতিমধ্যে বিক্ৰী কৰি দিয়া হৈছে বহিঃ ৰাজ্যত। সেই লোকসকলে কটাইছে কৃতদাসৰ জীৱন। বন্দী হোৱাসকলৰ মাজত আছে শিশুৰ পৰা বয়স্ক লোক। আত্মীয়লৈ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰি সহায় ভিক্ষা এটা বন্দী পৰিয়ালৰ। আমাক সহায় কৰক, ঠগি মেলি আনিছে আমাক, ইমান টকা দৰমহা দিম কৈ পেলাই ইয়াতে পইচা পাতি খুজিলে মানে ধমকি দিয়ে, মাৰিব খোজে। অৰুণাচলৰ আপাৰ সোৱণশিৰিৰ দাপৰ জোঁটত এবছৰে বন্দী শিশুসহ ছজন লোক। ভিডিঅ'টোত দেখিবলৈ পোৱা নুৰুদ্দিন আলী, নুৰেজা বেগম আৰু তেওঁলোকৰ পুত্ৰ সিৰাজুদ্দিনৰ লগতে বন্দী হৈ আছে ৰেজিনা বেগম, সমৰা পাটৰ আৰু সুনীতা পাটৰ। নুৰালী আৰু নুৰেজা বেগমৰ পৰা কাঢ়ি নিয়া হৈছে শিশুকন্যা ৰেজিনা বেগমক। অৰুণাচলত আবদ্ধ এই লোককেইগৰাকীৰ ঘৰ গোলাঘাট উৰিয়ামঘাটৰ 2 নম্বৰ ৰজাপুখুৰী গাঁৱত। শিৱসাগৰৰ পৰা সাপেঘাটিৰ জনৈক বিপুল নামৰ এই দালালটোৱে কামৰ প্ৰলোভনেৰে তেওঁলোকক নিছিল অৰুণাচললৈ। দালালটোৱে আৰু বহু লোকক এনেদৰে বিক্ৰী কৰাৰ সন্দেহ। এই খবৰ লাভৰ পাছতে বন্দী হৈ থকা লোকসকলক উদ্ধাৰৰ বাবে গোলাঘাট আৰক্ষীৰ কাষ চাপিছে আমচু। বিপুল বোলা যিজন ব্যক্তি, তেখেতক আমি অনুমান কৰিছোঁ যে বিভিন্ন সময়ত এই কামৰ উদ্দেশ্যে ব্যক্তিসকলক নি বিভিন্ন জেগাত দিয়া বুলি আমি সন্দেহ কৰিছোঁ। ইতিমধ্যে আমি গোলাঘাট জিলা আৰক্ষী অধীক্ষক মহোদয়ক আমি স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ। উক্ত লোকসকলক অৰুণাচলৰ পৰা উদ্ধাৰ কৰি আনিবলৈ। ইফালে দালালৰ জালত পৰি অৰুণাচলত আবদ্ধ হৈ পৰিছে মৰাণৰ খোৱাং বোকাখোলাৰো 11 জনকৈ যুৱক। 2 ছেপ্টেম্বৰত কাম কৰিবলৈ গৈছিল যুৱককেইজন, তাৰ পাছৰ পৰা যোগাযোগ কৰিব পৰা নাই পৰিয়ালৰ লোকে। 2 তাৰিখত গৈছে শুকুৰবাৰে অৰুণাচল গৈছে মোৰ ডাঙৰ ল'ৰাটো আৰু মোৰ দেউৰীটো গৈছে। আজিলৈকে আমি একো খাৰ খবৰ পোৱাই নাই। আমাৰ ফোন চোন দি পঠাইছোঁ, তথাপি আমাৰ ফোন নাই পোৱা। অভিযোগ অনুসৰি খোৱাং বাগতলি পথাৰৰ চিত্ৰ গোহাঁই আৰু মৰাণৰ নিতু শৰ্মা নামৰ 2টা দালালে অৰুণাচলত ঠিকাদাৰী প্ৰতিষ্ঠানত শ্ৰমিক হিচাপে কাম কৰিবলৈ নিছিল যুৱককেইজনক। পাছত এজনৰ বিপৰীতে 3000কৈ টকালৈ যুৱককেইজনক অৰুণাচলী ঠিকাদাৰৰ হাতত গতাই দিয়ে দালাল দুটাই। জনালে দালালে লোৱা টকা ঘূৰাই দি উভতি অহা এজন যুৱকে কোনোবা শৰ্মা, সি তাৰ হেনো পইচা দি থোৱা আছে 3000। আমি 17টা মানুহ গৈছিলোঁ, 17টাত 30 জনে 35 হাজাৰ টকা লৈছে কৈছে। এতিয়া দুৰ্গম পাহাৰীয়া অঞ্চলত এই যুৱককেইজনক কৃতদাসৰ দৰে কামত খটুৱাইছে অৰুণাচলী ঠিকাদাৰে। পলুৱাৰ চেষ্টা কৰা এই লোকসকলৰ ওপৰত চলোৱা হৈছে অমানসিক নিৰ্যাতন। তেনেলোকক কাণত ধৰি বহুৱাই থোৱাৰ এই দৃশ্য বন্দী হৈছে মোবাইল ফোনৰ কেমেৰা। যুৱককেইজন দালালৰ হাতত পৰাৰ কথা জানিব পাৰি দুশ্চিন্তাত পৰিছে পৰিয়ালবৰ্গ। হয়তো আৰু বহু লোক দালালৰ চক্ৰান্তত পৰি এনেদৰে ভয়াৱহ জীৱন কটাবলৈ বাধ্য হৈছে। এই লোকসকলক উদ্ধাৰ আৰু দালাল চক্ৰটোক উৎখাত কৰিব পাৰিবনে চৰকাৰ প্ৰশাসনে? গোলাঘাটৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট জয়ন্ত ফুকনৰ সৈতে সাৰংগ তামুলি আৰু মৰাণৰ পৰা পূৰ্ণানন্দ শইকীয়াৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।